মাছ ধৰক আৰু চাৰিচকীয়া বাহন লাভ কৰক। এনেকুৱা এক প্ৰতিযোগিতা অনুষ্ঠিত হৈছে গোৱালপাৰা জিলাৰ দুধনৈ নিকটৱৰ্তী বৰগুম অঞ্চলত। আৰু বৰগুম অঞ্চলত যি বৰশী বা প্ৰতিযোগিতা ইতিমধ্যে আৰম্ভ হৈছে, আৰু এই বৰশী বা প্ৰতিযোগিতাত যিগৰাকী ব্যক্তিয়ে অধিক ওজনৰ সৰ্বাধিক ওজনৰ মাছটো লাভ কৰিব তেখেতে লাভ কৰিব এখন মাৰুতি জিমনি। অকল মাৰুতি জিমনি নহয়, তিনিখনকৈ চাৰিচকীয়া বাহন আছে, এই বাহন তেখেতসকলে লাভ কৰিব, লগতে আছে নগদ পুৰস্কাৰ। আৰু এই বৰশী বোৱা যি প্ৰতিযোগিতা এই অনুষ্ঠিত হৈছে গোৱালপাৰা জিলাৰ দুধনৈ নিকটৱৰ্তী বৰগুম অঞ্চলত। আৰু মই সহযোগীক প্ৰথমে মই ইয়াৰ যি পৰিৱেশ সেয়া দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ কি ধৰণে আচলতে অসমৰ বিভিন্ন ঠাইৰ লগতে নাগালেণ্ড, অৰুণাচল, মণিপুৰ, তারপরা বা ওয়েস্ট বেঙ্গল, পশ্চিমবঙ্গের পরাও লোকসকল ইয়াতে বরশী বাবলে আহিছে। আর এই বরশী বা প্রতিযোগিতা তেখেতসকলে অংশগ্রহণ করেছে, আর এই অংশগ্রহণ করা এই প্রতিযোগিতা যিয়ে সর্বাধিক সর্ববৃহৎ মাছটো লাভ করব সেয়ে তেখেতসকলে লাভ করব চারিচকীয়া যি বাহন। আসলতে লটারি টিকট কাটি পেলায় চারিচকীয়া বাহন লাভ করা খবর হে আমি সময়ে সময়ে পাই আছো, কিন্তু এইবার লটারি টিকট নহয়, মাছ মারক, মাছ ধরক আর চারিচকীয়া বাহন লাভ করক। আর এই কেইবাটাও পুখুরীত, বিশাল বিশাল পুখুরীত এই যি বরশী বা প্রতিযোগিতা হ্যাঁ অনুষ্ঠিত হয়েছে। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাটৰ সলনিও নাগালেণ্ড, মণিপুৰ, অৰুণাচল, পশ্চিমবংগৰ পৰা লোকসকল ইয়ালৈ আহি উপস্থিত হৈছে। আৰু তেখেতসকলে এই যি মাছ মৰা যি বৰশী বা প্ৰতিযোগিতা, এই বৰশী বা প্ৰতিযোগিতাত তেখেতসকলে অংশগ্ৰহণ কৰিছে। আৰু মোৰ সহযোগীক কিছু ভিতৰৰ দৃশ্য দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। ইতিমধ্যে কেইবাটাও মাছ তেখেতসকলে পাইছে, আৰু সেই যি ভিজুৱেলছ যি দৃশ্য সেয়া মোৰ সহযোগী আপোনালোকক দেখুৱাব। আৰু ভিতৰৰ কাৰণ মোৰ সহযোগে যদি কিছু সম্ভৱ হয় ভিতৰত আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আৰু ইয়াতে দেখিবলৈ পাইছোঁ আচলতে যিসমূহ মাছ ইতিমধ্যে বৰশী বাই পেলাই তেখেতসকলে লাভ কৰিছে, এই মাছসমূহ ইয়াৰ ধৰণে ৰখা হৈছে। আৰু ইতিমধ্যে এতিয়ালৈকে পোৱা যিটো সৰ্ববৃহৎ মাছ, সেই মাছটো ওজন হৈছে 4 কিলো 350 গ্ৰাম, এই মাছটোতে লাভ কৰিছে। আৰু এইটো মাছে যদি লাভ কৰি থাকে, এই মাছটো লাভ কৰা গৰাকীয়ে লাভ কৰিব এখন মাৰুতি জিমনি। আৰু এনেকুৱা ধৰণৰ মাছ যদি দিনটো যিহেতু ইয়াতে অনুষ্ঠিত হ'ব বৰশী বা প্ৰতিযোগিতা, গতিকে ইয়াৰ পিছতো যদি ইয়াতকৈ বৃহৎ কোনোবাই মাছ লাভ কৰে তেতিয়াহ'লে প্ৰথম পুৰস্কাৰ দিয়া বুলি পোৱা বুলি গণ্য কৰা হ'ব। আৰু এনেধৰণে 6টা পুৰস্কাৰ তেখেতসকলে লাভ কৰিছে, গোটেইকেইটা মাছ ইয়াতে ৰাখি থোৱা হৈছে। তাৰ সলনিও বিভিন্ন নগদ ধনৰো পুৰস্কাৰ ইয়াতে আছে, আৰু নগদ লাভ কৰিব লগা পুৰস্কাৰসমূহ এইসমূহ মাছ যিয়ে ধৰিছে এই অকল নগদ ধন লাভ কৰিব এইসমূহ মাছ তেখেতসকলে পাইছে। আৰু মোৰ সহযোগীয়ে সেই দৃশ্য দেখুৱাই আছে। আৰু দেখিবলৈ পাইছোঁ এনেধৰণে যি বৰশী বা প্ৰতিযোগিতাৰ বিশেষকৈ শেহতীয়াভাৱে গোৱালপাৰা জিলাখনত লগতে অসম মেঘালয় সীমান্তত যথেষ্ট জনপ্ৰিয় লাভ কৰা দেখিবলৈ পাইছিলোঁ। আৰু ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যৰ পৰা লোকসকল ইয়াতে বৰশী পাবলৈ আহিছে। কওকচোন কেনেকুৱা, আচলতে লটাৰী টিকট কাটিব নালাগে, মাছ মাৰিয়ে চাৰিচকীয়া বাহন এখন লাগে? হয় হয় হয়, এইটোতো প্ৰথমতে আমাৰ যিটো ডিমচাং ব্ৰাদাৰে অৰ্গেনাইজ কৰিছে 3500 টকা এটা পে কৰিব লাগিব, তেতিয়া আপুনি টিকেট পাব। টিকেট পোৱাৰ পিছত ইয়াতে বৰশী মাৰিব লাগিব। বৰশী মৰা ফাৰ্ষ্ট প্ৰাইজটো আছে আপোনাৰ হেৰি মাৰুতি জিমনি ফাৰ্ষ্ট প্ৰাইজ সুজুকীৰ হয়। ছেকেণ্ডটো আছে স্পাইচিঅ', তিনি নম্বৰ আছে এল্ট', 4 নম্বৰত আছে আপোনাৰ কেছ 1 লাখ আছে, 5 নম্বৰত আছে 70,000, 6 নম্বৰত আছে আপোনাৰ 40,000। তাৰপিছত কনচলেশ্যন প্ৰাইজ ৰাখিছোঁ আমি 20,000 ৰাখিছোঁ 10 জন এ গ্ৰুপত, বি গ্ৰুপত আমি ৰাখিছোঁ 10,000 40 জন। মানে ইয়াতে আপোনাৰ যোনে ডাঙৰ মাছটো লাভ কৰিব সেই প্ৰথম হয় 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 ক্ৰমান্বয়ে ওজনটো কমি আহিব আৰু হাঁ তললৈ দামী আহিব। ক'ৰ ক'ৰ পৰা মানুহসকল ইয়াতে আহিব? এতিয়া আমি যদি ৰেজিষ্টাৰ মতে চাওঁ, নাগালেণ্ড, মণিপুৰ, ডিমাপুৰ, অৰুণাচল, শিৱসাগৰ, তাৰপিছত ধলাচদিয়া, গুৱাহাটী, ডিব্ৰুগড়, তাৰপিছত এইফালে হেৰি ৱেষ্ট বেংগলৰ পৰা আহিছে খাচী হিলছ, জেণ্টিয়া হিলছ আৰু মেঘালয়, তাৰপৰা বহুত দূৰৰ পৰা মানুহ আহিছে। যিটো সৰ্বাধিক ওজন মাছ সেইটো 4 কিলো 350 হাঁ হাঁ, ফাৰ্ষ্ট প্ৰাইজটো বৰ্তমান হৈছে 1 নম্বৰটো, এইটো ফাৰ্ষ্টত যাব, এইটো ছেকেণ্ডত আহিব, ঠিক তেনেকৈ চিপচিটে লেভেলত আহি যাব। হাঁ ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে আচলতে ইয়াতে যি বৰগুম অঞ্চল আছে, এই বৰগুম অঞ্চলত এই মাছ যি বৰশী বা প্ৰতিযোগিতাত যিসকলে অংশগ্ৰহণ কৰিছে প্ৰায় 2000 লোক অংশগ্ৰহণ কৰা বুলি আমি তথ্য লাভ কৰিছোঁ। আৰু এই বৰশী বোৱা যি ব্যতিক্ৰমী প্ৰতিযোগিতা, এই ব্যতিক্ৰমী প্ৰতিযোগিতা চাবৰ কাৰণে কিন্তু যথেষ্ট সংখ্যক দৰ্শকে আহি ইয়াতে ভিৰ কৰা দেখিবলৈ পাইছোঁ। আৰু ইতিমধ্যে ৰাজ্যখনৰ লগতে বহিৰাজ্যৰ বহুত সংখ্যক লোকে ইয়াতে আহি উপস্থিত হৈছে। আৰু এই ব্যতিক্ৰমী প্ৰতিযোগিতাখন স্বচক্ষে চাবৰ কাৰণেও যথেষ্ট সংখ্যক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে।